আমাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ সকলোৰে ঘৰে ঘৰে একোখনকৈ ফুলনি বাগিচা নিশ্চয় আছে, নহয়নে? আৰু সেই বাগিচাখন দেখাত বৰ সুন্দৰ, কিয়নো তাত বিভিন্ন ধৰণৰ ৰঙৰ ফুল ফুলি জকমকাই থাকে। গোলাপ, তগৰ, নাৰ্জি, কৰবী ইত্যাদি, নহয়নে বাৰু? আকৌ এই ফুলসমূহৰ ভিতৰত কিছুমানৰ গোন্ধ আছে আৰু কিছুমান ফুলৰ আকৌ গোন্ধ নাই। কিছুমান ফুল আকৌ ৰাতি ফুলে, কিছুমান ফুল আকৌ দিনত ফুলে। এই ফুলত পৰি আকৌ পখিলা, ভুমুৰা, মৌমাখি আদিয়ে ফুলৰ মৌ চুহি খায়। মৌমাখিয়ে ফুলৰ মৌ চুহি কি কৰে? মৌ জোল তৈয়াৰ কৰে। ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকৰ বাবে কেইপাহমান ফুল লৈ আহিছোঁ। তোমালোকে ফুলসমূহৰ নাম ক'বাচোন দেই। এইপাহ হৈছে ৰঙা জবা, হয়নে বাৰু? এইপাহ কি ফুল বাৰু? এইপাহো হৈছে এপাহ জবা, কিন্তু ইয়াৰ ৰংটো বেলেগ, মচুৰ দালিৰ ৰঙৰ এই ফুলপাহ, হয়নে? ঠিক সেইদৰে এইপাহ কি ফুল বাৰু কোৱাচোন? নাৰ্জি ফুল, হয়নে নহয়? ঠিক আছে, এইপাহ চোৱাচোন, এইপাহ কি ফুল বাৰু? এইপাহ হৈছে অপৰাজিতা। এনেদৰে আমি বিভিন্ন ধৰণৰ ফুল দেখিবলৈ পাওঁ। কিছুমান ফুল আকৌ কেৱল বসন্তকালতহে ফুলা দেখা যায়, যেনে কপৌ ফুল, হয়নে নহয়? তোমালোকে বিহু নাচিবলৈ যাওঁতে কপৌ ফুল খোপাত মাৰানে নামাৰা? সেয়া হৈছে বসন্ত ঋতুত ফুলা এপাহ ফুল। ঠিক সেইদৰে নাহৰ ফুল, তগৰ ফুল ইত্যাদি বসন্তকালতে ফুলে। কিছুমান ফুল আকৌ গোটেই বাৰ মাহে ফুলি থাকে। ৰাতি ফুলা ফুলসমূহ হৈছে শেৱালি, হাচনাহানা, ৰজনীগন্ধা ইত্যাদি। পানীত কি কি ফুল ফুলে বাৰু কোৱাচোন? পদুম ফুল, ভেট ফুল, হয়নে নহয়? ছাত্ৰ ছাত্ৰীসকল, আমি ফুলবিলাক আচলতে ঘৰৰ ফুলনি বাগিচাখন শুৱনি কৰিবলৈহে ৰুওঁ, নহয়নে? কিন্তু কিছুমান লোকে কি কৰে, সেই ফুলবোৰৰ খেতি কৰে আৰু খেতি কৰি তেওঁলোকে জীৱিকা নিৰ্বাহ কৰে। কাৰণ সেই ফুলৰ পৰাই কি কৰে, বিভিন্ন ধৰণৰ ঔষধ, তেল, ৰং, প্ৰসাধন সামগ্ৰী, সুগন্ধি দ্ৰব্য আদি তৈয়াৰ কৰা হয়। আৰু কিছুমান ফুলৰ পৰা আমি কি কৰোঁ, মালা গাঁঠোঁ। গতিকে তোমালোকে অবাবতে কেতিয়াও ফুল নিছিঙিবা। এতিয়া আহাচোন বাৰু, আমি এটি ফুলৰ গীত গাওঁ, তেতিয়া তোমালোকে ফুলৰ বিষয়ে আৰু কিছু ধাৰণা লাভ কৰিব পাৰিবা।